যে সংবিধান প্ৰদত্ত অধিকাৰ তেখেতসকলে ৰাতাৰাতিৰ ভিতৰত কেবিনেটত বহি যি মন যাব তাকে কৰিব এতিয়া চৰকাৰে ভাবিছে যে কিবা এটা কৰোঁ মুছলমানক টাৰ্গেট কৰি কিবা এটা কৰিলে হয়তো বাকী এটা ছাইড পলাৰাইজড হ'ব টাৰ্গেট কাৰোবাক কৰিছিল এতিয়া দেখিছে নিজৰ ওপৰত আহি পৰে সেইকাৰণে হয়তো পিছ উকিছে নাই আইন বাতিল নহয় আইন এটা বাতিল কৰিবলৈ বিধানসভাত তেখেতসকলে আনিব লাগিব কিন্তু কেবিনেটে কিবা তেখেতসকলে সিদ্ধান্ত ল'ব বুলি শুনিছোঁ এতিয়া কেবিনেটত কি সিদ্ধান্ত ল'লে কেবিনেটৰ সিদ্ধান্তটো বাহিৰত আহিব দিয়ক যদি তেখেতসকলে কোনো বিল আনে বা অৰ্ডিনেন্স আনে কি আনে বিধানসভাত লে কৰে সেইখিনি আমি চাই লওঁ চাই ইয়াৰ পিছত কি আনিছে সেইখিনি পঢ়ি মেলি তাৰপিছত মই ভাবোঁ ইয়াৰ ওপৰত কমেণ্ট দিয়া ঠিক হ'ব তো এতিয়ালৈকে যিমানখিনি জানিব পাৰিছোঁ এইখিনি এই বিজেপি চৰকাৰে মানুহক মানে বুৰ্বক বনাই আছে টুপি পিন্ধাই আছে এইকেইদিন তেখেতসকলে কৈ আছিল যে পলিগেমি বন্ধ কৰিব বহু বিবাহ বন্ধ কৰিব এতিয়া দেখিছে বিজেপি শাসিত বহুত ৰাজ্য আছে বা বিজেপিৰ বহুত ছাপৰ্টাৰ আছে ইভেন অসমতে বিভিন্ন কাষ্ট কমিউনিটিৰ মানুহ আছে য'ত পলিগেমিৰ প্ৰেক্টিচ চলে গতিকে বিজেপিয়ে যদি এই পলিগেমি বন্ধ কৰে তেখেতসকলৰ ছাপৰ্টাৰসকলক অসন্তুষ্ট হ'ব তেখেতসকলৰ মাজৰ যিসকলে পলিগেমি প্ৰেক্টিচ কৰি আছে সেইসকল বিপদত পৰিব এইকাৰণে হয়তো এতিয়া পলিগেমিৰ কথাটো কোৱা বন্ধ কৰিছে আগত হয়তো ভাবিছিল টাৰ্গেট কাৰোবাক কৰিছিল এতিয়া দেখিছে নিজৰ ওপৰত আহি পৰে সেইকাৰণে হয়তো পিছ শুকিছে থাকিলে এইকেইদিন ইউ চি চিৰ কথা কৈ আছিল তেখেতসকলে ইউনিফৰ্ম চিভিল ক'ড আনিব উত্তৰাখণ্ডত আনিলে বহুত তেখেতসকলে একেবাৰে হৈ চৈ কৰিলে কিন্তু উত্তৰাখণ্ডত যিটো ইউনিফৰ্ম চিভিল ক'ড আনিছে সেইটো হাস্যকৰ ইউনিফৰ্ম চিভিল ক'ড বুলিলে কি মানে যিটো সকলৰ কাৰণে সমান ভাৰতবৰ্ষত বসবাস কৰা এশ চল্লিছ কোটি জনতাৰ সকলো জাতি জনগোষ্ঠী প্ৰত্যেকজন নাগৰিক কাৰণে সমান আইন কানুন চব একেই হ'ব এইটো জানো এই ৰাষ্ট্ৰত সম্ভৱ নহয় ইমান ডাঙৰ এখন ৰাষ্ট্ৰ এশ চল্লিছ কোটি জনতা শ শ মানে জাতি জনগোষ্ঠীৰ মানুহ আছে বিভিন্ন ধৰ্মাৱলম্বী মানুহ আছে সকলৰ পাৰ্চনেল লজ বেলেগ বেলেগ গতিকে এই ৰাষ্ট্ৰত ইউনিফৰ্ম চিভিল ক'ড অলমষ্ট ইমপচিবল এই কথাটো বিজেপিয়েও জানে সেইকাৰণে পাৰ্টলি তেখেতসকলে ইউনিফৰ্ম চিভিল ক'ড অনাৰ এটা প্ৰয়াস কৰিছিল তাতেও এতিয়া দেখিছে উত্তৰাখণ্ডত আপোনালোকে দেখিছে বুলি ইয়াৰ পৰা এইটো কমিউনিটি ইয়াৰ ভিতৰত নাথাকিব সেইটো কমিউনিটি নাথাকে এইটো ইউনিফৰ্ম কঠল ইউনিফৰ্ম তেতিয়াই হ'ব যেতিয়া সকলৰ কাৰণে হ'ব এতিয়া অসমো চিন্তা কৰিছে যে তেনেকুৱা যদি কিবা আনে তেতিয়াহ'লে ইয়াতে বসবাস কৰা বিভিন্ন জাতি জনগোষ্ঠী ধৰ্মাৱলম্বীৰ মানুহ আছে আৰু বিশেষভাৱে বিজেপিৰ সমৰ্থক বিজেপিৰ ছাপৰ্টাৰ বিজেপি দলক লগত থকা সেইসকলেও বিপদত পৰিব এই ইউনিফৰ্ম চিভিল ক'ড প্ৰযোজ্য নহ'ব সম্ভৱ নহ'ব সেইকাৰণে হয়তো এতিয়া ইউনিফৰ্ম চিভিল ক'ডৰ কথা বাদ দিছে এতিয়া কৰেতো কি কৰে সন্মুখত ইলেকশ্যন সেই গতিকে কালি এটা ওলাইছে যে য'ত মুছলমান নাম লিখা আছে হে আছাম মুছলিম মেৰিজেছ এণ্ড ডিভ'ৰ্ছ ৰেজিষ্ট্ৰেশ্যন এক্ট নাইণ্টিন থাৰ্টি ফাইভ এইটো মানে জনগণক বুজাৰ কাৰণে মই কৈছোঁ যে মুছলমানসকলে বিবাহ পাতিলে এইটো পঞ্জীয়ন হয় ৰেজিষ্ট্ৰেশ্যন হয় আৰু এইটো জানে আপোনালোকে চৰকাৰে এপইণ্ট কৰা কাজী আছে অসমত সত্তৰ আশীজন কাজী আছে বিভিন্ন জিলাতে আছে সেইসকল কাজি অলম'ষ্ট এইসকল গভমেণ্ট এমপ্লয় হয় কোনোবা স্কুলৰ টিচাৰ হয় সেইসকলক চৰকাৰে কাজি হিচাপে নিযুক্তি দিছে তেখেতসকলে মুছলমানসকলৰ ল'ৰা ছোৱালী যেতিয়া বিয়া হয় এটা ধুনীয়াকৈ ৰেজিষ্ট্ৰেশ্যন হয় তাতে ল'ৰাৰ নাম কি ছোৱালীৰ নাম কি গাঁৱৰ নাম কি কিমান টকা মেহেৰ দি তেখেতসকলৰ বি বিবাদ ধাৰ্য হ'ল কি বস্তু লেনদেন হ'ল এই গোটেই বস্তু উল্লেখ থাকে বয়স কিমান কোৱালিফিকেশ্যন কি এই ইচ এণ্ড এভৰি ডিটেইলছ তাতে থাকে ভাল এটা সুন্দৰ ব্যৱস্থাপনা আছিল এতিয়া চৰকাৰে ভাবিছে যে কিবা এটা কৰোঁ মুছলমানক টাৰ্গেট কৰি কিবা এটা কৰিলে হয়তো বাকী এটা ছাইড পলাৰাইজড হ'ব সেইকাৰণে কালি কেবিনেটত তেখেতসকলে এইটো এটা কিবা এটা কৰা বুলি শুনিছোঁ এতিয়া কি কৰিছে এতিয়াও আমাৰ সন্মুখত অহা নাই আহিলে কমেণ্ট দিম তেতিয়া কথা হ'ল যে ভাৰতৰ সংবিধানে ভাৰতত বসবাস কৰা বিভিন্ন জাতি জনগোষ্ঠীৰ মানুহৰ পাৰ্চনেল লজ এলাউ কৰি থৈছে গতিকে হিন্দু হওক শিখ হওক বুদ্ধিষ্ট হওক মুছলিম হওক জৈন হওক তেখেতসকলে ভাৰতৰ সংবিধান প্ৰদত্ত অধিকাৰ উপভোগ কৰি পাৰ্চনেল লজৰ ওপৰত প্ৰেক্টিচ কৰি আছে আৰু মই নাভাবোঁ এইটো কোনো এখন ষ্টেটৰ কেবিনেটৰ এইটো ৰাইট আছে বা অধিকাৰ আছে যে সংবিধান প্ৰদত্ত অধিকাৰ তেখেতসকলে ৰাতাৰাতিৰ ভিতৰত কেবিনেটত বহি যি মন যাব তাকে কৰিব এতিয়া কোনে কেনেকৈ বিয়া পাতিব কোনে কি খাব কোনে কি পিন্ধিব এই কথা কেনেকৈ ৰেজিষ্টাৰ কৰিব ৰেজিষ্ট্ৰেশ্যন কেনেকৈ হ'ব এই কথা বতৰাবিলাক সিদ্ধান্ত লয় কেবিনেটৰ কাম নেকি এতিয়া আনিব দিয়ক এতিয়াতো বাতিল কৰা বুলি আৰু কি কেবিনেটত তেখেতসকলে কি ডিচিশ্যন লৈছে আমাৰ ওচৰত তেতিয়া অহা নাই কেবিনেটৰ সিদ্ধান্ত এতিয়া না তেখেতসকলে কোনো ন'টিফিকেশ্যন কৰিছে না অৰ্ডিনেন্স হৈছে না বিল আকাৰে তেখেতসকলে বিধানসভাত আনিছে এতিয়া তেখেতসকলে অনাৰ পিছতহে আমি ক'ব পাৰিম যে তাতে কি কৰিছে তেখেতসকলে কি কৰিব বিচাৰিছে গতিকে সংবিধান সংবিধানৰ আধাৰত দিয়া কোনো অধিকাৰ যদি কেবিনেটে ৰাতাৰাতিৰ ভিতৰত খৰ্ব কৰিব বিচাৰে বাতিল কৰিব বিচাৰে কেবিনেটৰ এইটো অধিকাৰ নাই হক নাই ৰাইট নাই এতিয়া কেবিনেটে কিখিনি কৰিব বিচাৰিছে সেই বস্তুখিনি ওলাই আহিলে তাৰপিছত আমি ক'ম আপোনালোকক